নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ মেথছৰ এটা মষ্ট ইম্পৰ্টেণ্ট টপিক আপোনালোকৰ লগত আজি মই আলোচনা কৰিম আৰু সেই টপিকটো হৈছে বৰ্গ আৰু বৰ্গমূল। মই আজি আপোনালোকক শিকাম যে বৰ্গ কেনেদৰে উলিয়াব পাৰি সহজ পদ্ধতিত আৰু বৰ্গমূল কেনেদৰে সহজ পদ্ধতিত উলিয়াব পাৰি সেইখিনি মই আজি আপোনালোকক শিকাম। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব। এতিয়া আহক, প্ৰথমতে আপোনালোকে জানিব লাগিব যে বৰ্গ সংখ্যা কি। এতিয়া বৰ্গ সংখ্যা বেছিভাগে নাজানে বৰ্গ সংখ্যা আচলতে কি। এতিয়া ইয়াতে মই লিখিছোঁ যে যিবোৰ সংখ্যা কোনো সংখ্যাৰ বৰ্গ হিচাপে প্ৰকাশ কৰিব পাৰি সেই সংখ্যাবোৰকে বৰ্গ সংখ্যা বোলে। তাৰ মানে আমি যদি এটা সংখ্যাক আন কোনো সংখ্যাৰ যেনে ধৰা 9ক আমি 3ৰ বৰ্গ হিচাপে লিখিব পাৰোঁ, কাৰণ আমি 9ক 3 দুবাৰ পূৰণ কৰিলে পাই যাওঁ। ঠিক তেনেদৰে আমি যদি বেলেগ ধৰা 16ক আমি 4ৰ বৰ্গ হিচাপে লিখিব পাৰোঁ, কাৰণ 4 আমি দুইবাৰ পূৰণ কৰিলে 16 পাওঁ। ঠিক তেনেদৰে আমি যদি 5 দুবাৰ পূৰণ কৰোঁ তেতিয়াহ'লে 25 পাম। গতিকে 25টো এটা কি হ'ব, বৰ্গ সংখ্যা হ'ব। মানে এটা সংখ্যাক যদি আমি আন কোনো সংখ্যাৰ বৰ্গ হিচাপে প্ৰকাশ কৰিব পাৰোঁ সেই সংখ্যাটোক আমি কি বুলি ক'ম, বৰ্গ সংখ্যা বুলি ক'ম। যেনে ধৰা 25ক আমি 5ৰ বৰ্গ হিচাপে লিখিব পাৰোঁ, গতিকে আমি 25ক কি বুলি ক'ম, বৰ্গ সংখ্যা বুলি ক'ম। বুজি পাইছে নিশ্চয়। এতিয়া মই যদি আমি চাওঁ প্ৰথমতে আমি 1ক বৰ্গ সংখ্যা হিচাপে ক'ব পাৰোঁ। তাৰপিছত আমি পাম 4, তাৰপিছত আমি পাম 9, তাৰপিছত 16, 25 এনেকৈ আমি পাই গৈ থাকিম। অৰ্থাৎ আমি যদি চাব যাওঁ 1 স্কুৱেৰ কৰিলে আমি 1 পাম, 2 স্কুৱেৰ কৰিলে আমি 4 পাম, 3 স্কুৱেৰ কৰিলে আমি 9 পাম, 4 স্কুৱেৰ কৰিলে 16, 5 স্কুৱেৰ কৰিলে 25, 6 স্কুৱেৰ কৰিলে আমি পাম 36, 7 স্কুৱেৰ কৰিলে আমি পাম 49, 8 স্কুৱেৰ কৰিলে আমি পাম 64, 9 স্কুৱেৰ কৰিলে আমি পাম 81, 10 স্কুৱেৰ কৰিলে আমি পাম 100। এনেকুৱাকৈ আপোনালোকে কমচে কম 20লৈকে আপোনালোকে মনত ৰাখিব। 20ৰ বৰ্গ হ'ব 400, মানে 20লৈকে আপোনালোকে কি কৰিব লাগিব, মনত ৰাখিব লাগিব। আৰু এইখিনি একদম বেছিক, গতিকে আপোনালোকে এইখিনি জানিবই লাগিব, তেতিয়াহে আপোনালোকে ইয়াৰে গণিত মানে কৰিব পাৰিব। এতিয়া আহিল, আপোনালোকে গম পালে যে বৰ্গ সংখ্যা কয়, আপোনালোকে গম পালে। এতিয়া আপোনালোকে আৰু এটা কথা জানিব লাগিব, ইয়াৰে কিছুমান নোট আছে, মই এটা প্ৰথম নোটটো দিওঁ যে বৰ্গ সংখ্যাৰ সদায় একক স্থানত 0, 1, 4, 5, 6 বা 9 থাকে একক স্থানত, ইউনিট ডিজিট। ঠিক আছে। কিন্তু কিছুমান সংখ্যাত এইকেইটা থাকিলেও কি নহয়, বৰ্গ সংখ্যা নহয়। কিন্তু আমি ক'ব পাৰোঁ, কিন্তু আমি এটা কথা গম পাওঁ যে বৰ্গ সংখ্যাৰ একক স্থানত আমি 0, 1, 4, 5, 6 বা 9 এইকেইটাৰ বাহিৰে আমি বেলেগ অংক নাপাওঁ। কিন্তু কেতিয়াবা আমি এই অংককেইটা কিছুমান সংখ্যা যেনে ধৰা 21ত ইয়াৰ একক স্থানত 1 আছে, কিন্তু ই কি নহয়, বৰ্গ সংখ্যা নহয়। তাৰমানে এইকেইটা অংক থাকিলে যে বৰ্গ সংখ্যা হ'ব তেনেকুৱা নহয়। বুজি পাইছে নিশ্চয়। কিন্তু আমি ক'ব পাৰোঁ যে কিন্তু যদি ইয়াৰ বাহিৰে, এইকেইটা সংখ্যাৰ বাহিৰে যদি 2, 3, 7, 8 এই অংককেইটা যদি থাকে একক স্থানত যদি থাকে, তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে সেই সংখ্যাটো পূৰ্ণবৰ্গ নহয়, মানে বৰ্গ সংখ্যা নহয়। একক স্থানত থাকিলে বৰ্গ সংখ্যা নহয়। এইখিনি আপোনালোকে নোট কৰি ল'ব। ঠিক আছে। তাৰমানে আমি গম পালোঁ যে বৰ্গ সংখ্যা এটাৰ একক স্থানত 0, 1, 4, 5, 6 বা 9 থাকিব পাৰে, কিন্তু 2, 3, 7, 8 যদি দেখা পাওঁ তেতিয়াহ'লে আমি সেই সংখ্যাটো বৰ্গ সংখ্যা নহয় বুলি ক'ব পাৰিম। যেনে ধৰা আমাক যদি এটা ডাঙৰ সংখ্যা দিয়ে 1, 8, 7, 2, 3, এতিয়া এই সংখ্যাটো আমি দেখাৰ লগে লগে ক'ব পাৰিম যে এইটো এটা কি নহয়, পূৰ্ণবৰ্গ নহয়। কিন্তু আমাক যদি এইটো দিয়া থাকে 7 to 9, তেতিয়াহ'লে এইটো আমি পূৰ্ণবৰ্গ হয়নে নহয় আমি ডাইৰেক্ট ক'ব নোৱাৰোঁ, কাৰণ ইয়াত 9 থাকিলে যে পূৰ্ণবৰ্গ হ'ব সেইটো আমি ডাইৰেক্ট ক'ব নোৱাৰোঁ। কিন্তু আমি এটা কথা গম পাওঁ যে ই পূৰ্ণবৰ্গ হ'ব পাৰে, বা আমি ইয়াক চাব লাগিব পৰীক্ষা কৰি যে এইটো পূৰ্ণবৰ্গ হয়নে নহয়। ঠিক আছে। ইয়াৰ পিছত নেক্সট আৰু এটা কথা আপোনালোকে মনত ৰাখিব যে পূৰ্ণবৰ্গ সংখ্যাৰ শেষৰ স্থানত
যুগ্ম সংখ্যকহে শূন্য থাকিব পাৰে, যুগ্ম সংখ্যকহে শূন্য থাকিব পাৰে। আৰু যদি অযুগ্ম সংখ্যা শূন্য থাকে, তাৰমানে আমি যদি কওঁ যে 20 যদি থাকে, তেতিয়া ধৰি লওঁ এইটো 20ক আমি কেতিয়াও কি ক'ব নোৱাৰোঁ, পূৰ্ণবৰ্গ বুলি ক'ব নোৱাৰোঁ। তাৰপিছত 100ত ইয়াত দুটা শূন্য আছে, গতিকে ই কি হ'ব, পূৰ্ণবৰ্গ সংখ্যা হ'ব, আৰু ইয়াক আমি 10ৰ বৰ্গ হিচাপে লিখিব পাৰোঁ। কিন্তু 200টো আমি বৰ্গ সংখ্যা হিচাপে নাপাব পাৰোঁ। তাৰমানে ইয়াত কি লিখিছোঁ চাব, পূৰ্ণবৰ্গ সংখ্যাৰ শেষৰ স্থানত যুগ্ম সংখ্যকহে শূন্য থাকিব পাৰে। মানে যুগ্ম সংখ্যক শূন্য থাকিলে যে পূৰ্ণবৰ্গ হ'ব সেনেকুৱা নহয়, কিন্তু পূৰ্ণবৰ্গ সংখ্যা হ'ব লাগিলে তাত যুগ্ম সংখ্যক শূন্য থাকিব লাগিব শেষৰ ফালে, ঠিক আছে। যদি আমি অযুগ্ম সংখ্যক শূন্য দেখা পাওঁ, ধৰি লওক আমাক ডাঙৰ সংখ্যা দি আছে 3, 5, 7, 0, 0, ইয়াত যদি অযুগ্ম সংখ্যক শূন্য থাকে শেষৰ ফালে, তেতিয়াহ'লে আমি ডাইৰেক্ট ক'ব পাৰিম যে ই কি নহয়, পূৰ্ণবৰ্গ সংখ্যা নহয়, ঠিক আছে। নিশ্চয় বুজি পাইছে। ইয়াৰ পিছত আহিল মই শিকাওঁ যে বৰ্গ কেনেকৈ উলিওৱা হয়, বৰ্গ কেনেদৰে উলিয়াব পাৰি, বৰ্গ কেনেদৰে উলিওৱা হয়। এইটো একদম সহজ পদ্ধতিত মই অলপ আগতে ক'লোঁ যে আপোনালোকক 1ৰ পৰা 20লৈকে পূৰা বৰ্গকেইটা মুখস্থ কৰিব লাগিব বুলি কৈছিলোঁ। কিন্তু যদি আপোনালোকে মুখস্থ নকৰে, তেতিয়াহ'লে কেনেকৈ সহজতে 1 ছেকেণ্ডত আপোনালোকে উলিয়াব পাৰিব। মই শিকাই দিছোঁ চাব আপোনালোকক। ধৰি লওঁ আমাক সুধিছে যে 14 স্কুৱেৰ উলিয়াব পাৰিছে, তেতিয়াহ'লে আপোনালোকে একদম সহজ পদ্ধতিত কৰিব পাৰিব। চাব, প্ৰথমতে ইয়াক 14টো লিখি ল'ব, ইয়াক দুটা ভাগত ভাগ কৰি ল'ব, ঠিক আছে। স্কুৱেৰটো ইয়াত থাকিব বাৰু। প্ৰথমতে আপোনালোকে 4ৰ বৰ্গ উলিয়াব। 4ৰ বৰ্গ সকলোৱে জানে, 1ৰ পৰা 9লৈকে একদম ইজি, এইটো সকলোৱে জানে। গতিকে 4ৰ বৰ্গ হৈছে 16, আৰু 16ৰ 6টো আপোনালোকে লিখি ল'ব, ঠিক আছে। তাৰপিছত বাকী থাকিল কিমান, 1, সেইটো ছাইডত লিখি ল'ব। এইবাৰ আপোনালোকে কি কৰিব, এই গোটেইকেইটা সংখ্যাত পূৰণ কৰিব, মানে ইয়াত যি আছে 1, 4, 2 এইকেইটা পূৰণ কৰি দিব। 4 × 4, 4 × 8, আৰু এই যিটো 8 পালে সেইটো এই যিটো বাকী ৰৈছিল তাৰ লগত যোগ কৰি দিব, 8 × 1 = 9, ঠিক আছে। তাৰপিছত ইয়াত যিটো ছাইডত প্ৰথমতে যিটো আছে এইটো 1ক বৰ্গ কৰি দিব। 1ৰ বৰ্গ আমি প্ৰত্যেকে জানো 1 হ'ব, তাৰমানে আমি গম পালোঁ 14 স্কুৱেৰৰ বৰ্গ 196। ঠিক তেনেকৈয়ে আমি বেলেগ সংখ্যাৰ উলিয়াব পাৰোঁ, যেনে ধৰক 23ৰ বৰ্গ উলিয়াবলৈ আমি কি কৰিম, প্ৰথমতে আমি 3ৰ বৰ্গ উলিয়াম। 3ৰ বৰ্গ আমি প্ৰত্যেকে জানো 9, ঠিক আছে। তাৰপিছত আমি এইকেইটা সংখ্যা পূৰণ কৰিম, গোটেইকেইটা যিকেইটা আছে 2, 3 আৰু 2, 2 × 3 = 6, 6 × 2 = 12, 12ৰ 2 হাতে গ'ল 1। এইবাৰ আমি এই 2টোক বৰ্গ কৰিম, 2টোক বৰ্গ কৰিলে আমি পাওঁ 4, 4 আৰু এই হাতৰ 1 5, গতিকে আমি 23ৰ বৰ্গ পালোঁ 529। ঠিক তেনেকৈ আপোনালোকে নিজে উলিয়াব চেষ্টা কৰিব পাৰিব। যেনে ধৰক আমি বেলেগ এটা সংখ্যা লওঁ আকৌ 37, ইয়াৰ যদি আমি বৰ্গ উলিয়াওঁ, প্ৰথমতে আমি 7ৰ বৰ্গ উলিয়াম। 7ৰ বৰ্গ আমি জানো যে 7 স্কুৱেৰ মানে হ'ল 49, 49ৰ 9টো লিখিম, 4টো হাতে যাব, ঠিক আছে। তাৰপিছত এবাৰ এইকেইটা পূৰণ কৰি দিয়া, গোটেইকেইটা 3, 7 × 21, 21 × 2 = 42, 42ৰ লগত 4 যোগ কৰিলে হ'ব 46, 46ৰ 6 থাকিব, 4টো হাতে যাব। নেক্সট এবাৰ আকৌ 3ক বৰ্গ কৰা, 3ক বৰ্গ কৰিলে হ'ব 3, 3 × 9, 9ৰে 4য়ে 13, আৰু ইয়াৰ বৰ্গ হ'ব ইমান 1369, ঠিক আছে। বুজি পাইছে নিশ্চয়। ঠিক তেনেকৈ আপোনালোকে কেইটামান কৰিব চেষ্টা কৰিব, যেনে আপোনালোকে কৰিব 32 স্কুৱেৰ, 25 স্কুৱেৰ। ইয়াৰ লগতে মই আৰু এটা কথা আপোনালোকক শিকাওঁ যে যদি একক স্থানত 5 থাকে, তেতিয়াহ'লে কেনেকৈ বৰ্গ উলিয়াব লাগে। এইটো নিয়মতো শিকালোৱে। এতিয়া 5 থাকিলে আকৌ এটা নিয়ম আছে, যদি একক স্থানত 5 থকা অংক হয়, তেতিয়াহ'লে তাৰ বৰ্গ উলিয়াওঁতে আৰু একদম ইজি হয় এটা মেথড। যেনে ধৰক 25ৰ বৰ্গ উলিয়াব দিছে, প্ৰথমতে আপোনালোকে 5ৰ বৰ্গ লিখিব 25 ডাইৰেক্ট। তাৰপিছত এবাৰ ইয়াত কি কৰিব জানে, ইয়াত কিমান আছে 2 আছে নহয়, এই 2ৰ লগত ইয়াৰ পিছৰ সংখ্যাটো পূৰণ কৰি দিব লাগিব। 2ৰ পিছৰ সংখ্যা কিমান 3, গতিকে 2, 3 × 625, ঠিক আছে। ইয়াৰ এনচাৰটো পালোঁ আমি 625। ঠিক তেনেকৈ আমি 35ৰ বৰ্গ উলিয়াব পাৰোঁ। ইয়াত 5ৰ বৰ্গ কিমান হ'ব 25, 25টো লিখিলে হ'ল ফাৰ্ষ্টতে। তাৰপিছত 3ৰ পিছৰ সংখ্যাটো কি 4, গতিকে 3, 4 × 12, এনেকুৱাকৈ আমি গোটেইবিলাক উলিয়াব পাৰোঁ। যেনে ধৰা 75ৰ বৰ্গ 5, 5 × 25, 7ৰ পিছত আমি কি পাওঁ 8, 7, 8 × 56, এনেকুৱাকৈ আমি গোটেইবিলাক অনলি এককৰ ঘৰত 5 থকা অংকৰ আমি বৰ্গ উলিয়াব পাৰোঁ। ইয়াৰ পিছত মই নেক্সট ভিডিঅ'ত বৰ্গমূল কেনেদৰে সহজ পদ্ধতিত উলিয়াব পাৰি সেইখিনি মই আপোনালোকক শিকাম। যদিহে আজিৰ ভিডিঅ'টো চাই
ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব যে কেনেকুৱা হৈছে ভিডিঅ'টো, আৰু যদিহে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে বিচাৰে তেতিয়াহ'লে প্লিজ তলত কমেণ্ট কৰি জনাওক। ধন্যবাদ। জয় অসম।